নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ ইউটিউব চেনেলটোলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। ডিব্ৰুগড় ইউনিভাৰ্চিটি বি এড কমন এণ্ট্ৰেন্স টেষ্টৰ প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰ ডিছকাশ্যনৰ পাৰ্ট ওৱান ভিডিঅ'টোলৈ আপোনালোকৰ মাজলৈ আহিছোঁ। আজি মই ডিছকাছ কৰিম 2018ৰ জেনেৰেল নলেজ কুৱেশ্যনটো। চ' ভিডিঅ'টো লাষ্টলৈকে চাই যাব, আৰু যদিহে মোৰ চেনেলটোলৈ আপোনালোকে নতুনকৈ আহিছে তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ফাৰ্ষ্ট কুৱেশ্যন, হুইচ ওৱান অফ দি ফ'লোয়িং ইজ অড টু দ্য আদাৰ্ছ। চাৰিটা অপশ্যন দিয়া আছে, চাৰিখন নদীৰ নাম দিয়া আছে, এই চাৰিখন নদীৰ ভিতৰত কোনখন নদী বাকী তিনিখন নদীতকৈ অড, সেইটো কুৱেশ্যনত সুধিছে। অ'কে, চ' ইয়াত চাওক, অপশ্যন এ গোদাৱৰী, অপশ্যন বি মহানদী আৰু অপশ্যন ডি কৃষ্ণা। এই তিনিখন নদী ইষ্ট ফ্ল'য়িং ৰিভাৰ হয়, ইষ্টৰ ফালে ফ্ল' কৰে। অ'কে, আৰু অপশ্যন চি নৰ্মদা, নৰ্মদা ৰিভাৰ হৈছে ৱেষ্ট ফ্ল'য়িং ৰিভাৰ, ৱেষ্টৰ ফালে ফ্ল' কৰে। চ' কোনটো অপশ্যন কাৰেক্ট হ'ব? অপশ্যন চি নৰ্মদা। অ'কে, নেক্সট কুৱেশ্যন, হু ৱাজ দ্য জ্ঞানপীঠ এৱাৰ্ড উইনাৰ ইন 2017? 2017ৰ জ্ঞানপীঠ এৱাৰ্ড উইনাৰ কোন আছিলে? চ' ইয়াৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন এ কৃষ্ণা সোপতি। নেক্সট কুৱেশ্যন, ফাইণ্ড দ্য কাৰেক্ট মেটচ অফ ইভেণ্টছ অফ ইণ্ডিয়ান নেশ্যনেল মুভমেণ্ট উইথ ইয়েৰ্ছ অফ অকাৰেঞ্চ। চ' ইয়াত চাৰিটা ইণ্ডিয়ান নেশ্যনেল মুভমেণ্ট আৰু তাৰ ইয়েৰ্ছ দিয়া আছে, চ' আমি কাৰেক্ট মেটচটো উলিয়াব লাগে। অ'কে, ইয়াত চাওক, দ্য নন কোঅপাৰেশ্যন মুভমেণ্ট কেতিয়া হৈছিলে? 1920 হৈছিলে, চ' এইটো কাৰেক্ট হয়। চিভিল ডিছঅবিডিয়েণ্ট মুভমেণ্ট কেতিয়া হৈছিলে? 1930, এইটোও কাৰেক্ট হয়। ৰাউলাট এক্ট 1919 হৈছিলে, চ' এইটোও কাৰেক্ট হয়। আৰু কুইট ইণ্ডিয়া মুভমেণ্ট 1942 হৈছিলে, চ' এইটোও কাৰেক্ট হয়। চ' এ বি চি ডি চাৰিটা অপশ্যনৰ ভিতৰত কোনটো অপশ্যন কাৰেক্ট হ'ব? অপশ্যন বিটো কাৰেক্ট হ'ব। অ'কে, নেক্সট কুৱেশ্যন, মেটচ দ্য নেশ্যনেল পাৰ্কছ উইথ ষ্টেটছ। চ' চাৰিখন নেশ্যনেল পাৰ্ক দিয়া আছে আৰু চাৰিটা ষ্টেট দিয়া আছে, কোনখন নেশ্যনেল পাৰ্ক কোনটো ষ্টেটৰ হয় আমি মেটচ কৰিব লাগে। অ'কে, চ' ওৰাং নেশ্যনেল পাৰ্ক, ওৰাং নেশ্যনেল পাৰ্ক ক'ত আছে? আসামত আছে, চ' ওৱান বি হ'ব। অ'কে, ওৱান বি। নেক্সট, মৌলিং নেশ্যনেল পাৰ্ক, মৌলিং নেশ্যনেল পাৰ্ক ক'ত আছে? অৰুণাচল প্ৰদেশত আছে, চ' টু এ হ'ব। চ' ইয়াত চাওক, ওৱান বি আৰু টু এ ক'ত আছে? এইটো ওৱান বি, টু এ। অ'কে, নেক্সট আৰু চাওক, বান্দিপুৰ নেশ্যনেল পাৰ্ক, বান্দিপুৰ নেশ্যনেল পাৰ্ক ক'ত আছে? কৰ্ণাটকাত আছে, চ' থ্ৰী ডি হ'ব। অ'কে, নেক্সট, বালফাক্ৰম নেশ্যনেল পাৰ্ক ক'ত আছে? মেঘালয়ত আছে, চ' ফ'ৰ চি। চ' কোনটো অপশ্যন কাৰেক্ট হ'ব? অপশ্যন বি টো কাৰেক্ট হ'ব। অ'কে, নেক্সট কুৱেশ্যন, ফাইণ্ড দ্য কাৰেক্ট মেটচ অফ এমেণ্ডমেণ্টছ অফ দি কনষ্টিটিউশ্যন অফ ইণ্ডিয়া উইথ অবজেক্টিভছ। চ' ইয়াত চাৰিটা কনষ্টিটিউশ্যন অফ ইণ্ডিয়াৰ এমেণ্ডমেণ্টছ দিয়া আছে আৰু লগত তাৰ অবজেক্টিভছ দিয়া আছে। চ' এতিয়া আমি কি উলিয়াব লাগে? কাৰেক্ট মেটচ উলিয়াব লাগে, কোনটো এমেণ্ডমেণ্ট কোনটো অবজেক্টিভৰ লগত কাৰেক্ট হৈ আছে সেইটো আমি উলিয়াব লাগে। চ' ফাৰ্ষ্টটো চাওক, 36 এমেণ্ডমেণ্ট ফৰ্মেশ্যন অফ ছিকিম এজ এ ষ্টেট, চ' এইটো কাৰেক্ট হয়। অ'কে, ওৱান টু কাৰেক্ট হয়। নেক্সট, 101 এমেণ্ডমেণ্টৰ অবজেক্টিভ কি আছিলে? ইন্ট্ৰডাকশ্যন অফ গুডছ এণ্ড ছাৰ্ভিচ টেক্স, চ' এইটো কাৰেক্ট হয়। নেক্সট, 13 এমেণ্ডমেণ্ট, ইয়াৰ অবজেক্টিভ কি দিয়া আছে? ফৰ্মেশ্যন অফ নাগালেণ্ড এজ এ ষ্টেট, চ' এইটো নহয়, এইটো ইনকাৰেক্ট হয়। নেক্সট, 61 এমেণ্ডমেণ্ট, ৰিডিউচিং এজ অফ ভোটিং ৰাইট ফ্ৰম 21 to 18, চ' এইটো কাৰেক্ট হয়। ডেট মিনছ 1, 2 আৰু 4 এইকেইটা কাৰেক্ট হয়। অ'কে, চ' কোনটো অপশ্যন কাৰেক্ট হ'ব? অপশ্যন বি টো কাৰেক্ট হ'ব। অ'কে, নেক্সট কুৱেশ্যন, মিছন ইন্দ্ৰধনুষ হেজ বিন লঞ্চড টু এচিভ হুইচ অফ দি ফ'লোয়িং অবজেক্টিভছ। মিছন ইন্দ্ৰধনুষ কিয় লঞ্চ কৰিছিলে, তাৰ অবজেক্টিভ কি হয়? চাৰিটা অপশ্যন দিয়া আছে, তাৰ ভিতৰত অপশ্যন বি টো কাৰেক্ট হয়, ইমিউনাইজ অল চিলড্ৰেন আণ্ডাৰ এজ অফ 2। নেক্সট কুৱেশ্যন, হাউ মেনি গ'লছ আৰ আইডেণ্টিফাইড বাই ইউ এন ডি পি এজ ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'লছ, এছ ডি জিজ? ইউ এন ডি পিয়ে কেইটা গ'লছ আইডেণ্টিফাই কৰিছিলে ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'লছ হিচাপে? ইউ এন ডি পি মানে হৈছে ইউনাইটেড নেশ্যনছ ডেভেলপমেণ্ট প্ৰগ্ৰেম,
ইয়াৰ কাৰেক্ট আনচাৰটো হৈছে অপশ্যন চি 17. নেক্সট কুৱেশ্যন মেচ দ্য অলিম্পিয়ানছ অফ নৰ্থ ইষ্ট ইণ্ডিয়া উইথ দেয়াৰ গেমছ. চ' ইয়াত চাৰিজন নৰ্থ ইষ্ট ইণ্ডিয়াৰ অলিম্পিয়ানছৰ নেম দিয়া আছে আৰু লগতে তেওঁলোকে কি কি গেম খেলে সেইকেইটাও দিয়া আছে. চ' আমি ইয়াত কি কৰিব লাগে, মেটচ কৰিব লাগে. ফাৰ্ষ্ট দীপাংকৰ ভট্টাচাৰ্যী, তেওঁ কোনটো গেমৰ লগত জড়িত, বেডমিণ্টন. চ' 1B. অ'কে, নেক্সট বম্বেলা দেৱী, আৰ্চেৰী, 2A. সোমদেৱ দেৱ বৰ্মন, তেওঁ লন টেনিছ খেলে, অ'কে, 3D. আৰু শিৱা থাপা, তেওঁ বক্সিঙৰ লগত জড়িত, অ'কে. চ' 1B, 2A, 3D আৰু 4C. চ' কোনটো অপশ্যনত কাৰেক্টকৈ আছে, অপশ্যন A, 1B, 2A, 3D আৰু 4C, হয়নে? নেক্সট কুৱেশ্যন, হোৱাট ইজ দ্য ফুল ফৰ্ম অফ দি অনলাইন ছেফ লাৰ্ণিং পৰ্টেল স্বয়ম. স্বয়মৰ ফুল ফৰ্ম কি হয় সুধিছে. চ' স্বয়মৰ ফুল ফৰ্ম হৈছে অপশ্যন এ, ষ্টাডি ৱেবছ অফ এক্টিভ লাৰ্ণিং ফৰ য়ং এছপাইৰিং মাইণ্ডছ. নেক্সট কুৱেশ্যন, অনলাইন পৰ্টেল নাৰী ইনগ্ৰেটেড অন জানুৱাৰী 2018ৰ 2 জানুৱাৰীত অনলাইন পৰ্টেল নাৰী ইনগ্ৰেট কৰা হৈছিলে, এটা অনলাইন পৰ্টেল নাৰী বুলি ইনগ্ৰেট কৰা হৈছিলে. চ' সেই অনলাইন পৰ্টেল নাৰী কি হয় কুৱেশ্যনটোত সুধিছে. চ' ইয়াৰ কাৰেক্ট অপশ্যনটো হ'ব অপশ্যন ডি, এ পৰ্টেল টু হাইলাইট ডিফাৰেণ্ট গভৰ্ণমেণ্ট স্কিমছ এণ্ড ইনফৰ্মেশ্যন ফৰ ওমেন. অ'কে, নেক্সট কুৱেশ্যন, হু ৱাজ দ্য ডাইৰেক্টৰ অফ দি স্বৰ্ণ কমল 2018 উইনিং ফিল্ম ভিলেজ ৰক ষ্টাৰ্ছ. 2018ত ভিলেজ ৰক ষ্টাৰে স্বৰ্ণ কমল পাইছিলে আৰু ভিলেজ ৰক ষ্টাৰৰ ডাইৰেক্টৰ কোন কুৱেশ্যনটোত সুধিছে. চাৰিটা অপশ্যন দিয়া আছে, ইয়াৰ ভিতৰত অপশ্যন এ ইজ দ্য কাৰেক্ট আনচাৰ. ৰীমা দাস হৈছে ভিলেজ ৰক ষ্টাৰৰ ডাইৰেক্টৰ. নেক্সট কুৱেশ্যন, হুইচ অফ দি ফলোয়িং কাণ্ট্ৰিজ শ্বেয়াৰ্ছ দ্য লাৰ্জেষ্ট বৰ্ডাৰ লেংথ উইথ ইণ্ডিয়া. ইণ্ডিয়াৰ লগত তলত দিয়া কোনখন কাণ্ট্ৰিয়ে লাৰ্জেষ্ট বৰ্ডাৰ লেংথ শ্বেয়াৰ কৰে. চ' ইয়াৰ কাৰেক্ট আনচাৰটো হৈছে অপশ্যন এ, বাংলাদেশ. নেক্সট কুৱেশ্যন, হুইচ অফ দি ফলোয়িং কাণ্ট্ৰি ইজ নট প্লেয়িং ইন দ্য ফিফা ৱৰ্ল্ড কাপ 2018. 2018ৰ ফিফা ৱৰ্ল্ড কাপত কোনখন কাণ্ট্ৰিয়ে খেলা নাছিল. চ' ইয়াৰ কাৰেক্ট আনচাৰটো হৈছে অপশ্যন ডি, ইটলি. নেক্সট কুৱেশ্যন, এজ পাৰ দ্য নটিফিকেশ্যন অফ দি ছুইডিছ একাডেমি, নবেল প্ৰাইজ ইন হুইচ অফ দি ফলোয়িং কেটেগৰিজ উড নট বি ডিক্লেয়াৰ্ড ইন দ্য ইয়েৰ 2018. চ' কৈছে যে 2018 চনত এই চাৰিটা বিষয়ৰ ভিতৰত কোনটো বিষয়ত নবেল বঁটা দিয়া নহয় বুলি ডিক্লেয়াৰ কৰিছিলে. ইয়াৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন এ, লিটাৰেচাৰ. অ'কে, নেক্সট কুৱেশ্যন, হুইচ স্কিম এক্সিকিউটছ দ্য প্ৰধানমন্ত্ৰী সহজ বিজলী হাৰ ঘৰ যোজনা অফ দি গভৰ্ণমেণ্ট অফ ইণ্ডিয়া. প্ৰধানমন্ত্ৰী সহজ বিজলী হাৰ ঘৰ যোজনা গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ কোনটো স্কিমৰ আণ্ডাৰত পৰে. ইয়াৰ কাৰেক্ট আনচাৰটো হৈছে অপশ্যন ডি, সৌভাগ্য. নেক্সট কুৱেশ্যন, গ্ৰছ নেশ্যনেল হেপিনেছ ইজ এ ফিলছফি দেট গাইডছ এণ্ড ইনক্লুডছ এন ইনডেক্স হুইচ ইজ ইউজ টু মেজাৰ দ্য কালেক্টিভ হেপিনেছ এণ্ড ৱেল বিং অফ এ পপুলেশ্যন. হুইচ কাণ্ট্ৰি হেজ ইনষ্টিটিউটেড ইট এজ এ নেশ্যনেল গ'ল. মানে গ্ৰছ নেশ্যনেল হেপিনেছে কি কৰে, গ্ৰছ নেশ্যনেল হেপিনেছ যোনটো ইনডেক্স, সেইটো কি কৰে, এখন কাণ্ট্ৰিৰ পপুলেশ্যনৰ কালেক্টিভ হেপিনেছ আৰু পপুলেশ্যনৰ ৱেল বিং মেজাৰ কৰে. অ'কে, চ' কুৱেশ্যনটোত সুধিছে যে কোনখন কাণ্ট্ৰিয়ে গ্ৰছ নেশ্যনেল হেপিনেছটোক এজ এ নেশ্যনেল গ'ল হিচাপে লৈছে. চ' ইয়াৰ কাৰেক্ট আনচাৰটো হৈছে অপশ্যন বি, ভূটান. নেক্সট কুৱেশ্যন, হু ইজ দ্য প্ৰেজেণ্ট এডিটৰ ইন চিফ অফ ইণ্ডিয়া টুডে. যিহেতু মই 2018ৰ পেপাৰখন ডিছকাছ কৰি আছোঁ, তেতিয়া এই কুৱেশ্যনটো কাৰেণ্ট এফেয়াৰ্ছ হিচাপে আহিছিলে. অ'কে, চ' ইণ্ডিয়া টুডেৰ
एडिटर इन चीफ कौन है ऑप्शन ए अरुण पुरी नेक्स्ट क्वेश्चन ऑन कंप्यूटर और मोबाइल फोन स्टोरेज 1 GB इज इक्वल टू सो क्वेश्चन टू दिस इज 1 GB इज इक्वल टू किमान जिबी माने होसे गीगाबाइट ओके सो यार करेक्ट आंसर टू होसे ऑप्शन डी 1024 MB 1 GB इज इक्वल टू 1024 MB ओके नेक्स्ट क्वेश्चन व्हिच ऑफ द फॉलोइंग डांस फॉर्म्स इज ऑड टू द अदर्स चारिटा ऑप्शन दिया आसे ए चारिटा ऑप्शनर भितरत कोनटो ऑप्शन ऑड है बाकी तीनटा डांस फॉर्मर परा ओके ऑप्शन ए कलबेलिया कलबेलिया होसे राजस्थानर एटा फोक डांस थांगता थांगता होसे मणिपुरर एटा फोक डांस नेक्स्ट मोहिनीअट्टम मोहिनीअट्टम होसे केरलार एटा क्लासिकल डांस नेक्स्ट चेराओ चेराओ होसे मिजोरमर एटा फोक डांस सो कलबेलिया थांगता आरो चेराओ फोक डांस होय आरो मोहिनीअट्टम केरलार एटा क्लासिकल डांस होय सो कुनटो ऑप्शन करेक्ट हबो मोहिनीअट्टम मोहिनीअट्टम बाकी तीनटा डांस फॉर्मर परा ऑड होय आसे कारण मोहिनीअट्टम एटा क्लासिकल डांस होय केरलार ओके नेक्स्ट क्वेश्चन हु इज द ऑथर ऑफ द बुक इंडिया विन्स फ्रीडम इंडिया विन्स फ्रीडम ए बुक खनर ऑथर कुन होय यार करेक्ट आंसर टू होसे ऑप्शन डी मौलाना कलाम आजाद मय बुक एंड ऑथर बुली एटा वीडियो बनाय थैसु डिस्क्रिप्शन बक्सत लिंक दि दिम आपन लोके तात गय साबके पारे ओके नेक्स्ट क्वेश्चन आधार द 12 डिजिट यूनिक आइडेंटिटी नंबर इशूड टू द रेसिडेंट्स ऑफ इंडिया बेस्ड ऑन देयर बायोमेट्रिक एंड डेमोग्राफिक डाटा कलेक्टेड बाय द यूनिक आइडेंटिफिकेशन अथॉरिटी ऑफ इंडिया UIDAI इट कम्स अंडर द जुरिडिक्शन ऑफ व्हिच मिनिस्ट्री ऑफ द गवर्नमेंट ऑफ इंडिया सो यात हुदिसे जे आधार जितु प्रोसेस गवर्नमेंट ऑफ इंडियार कुनटु मिनिस्ट्री अंडरत परे सो यार करेक्ट आंसर टू हबो ऑप्शन बी मिनिस्ट्री ऑफ इलेक्ट्रॉनिक्स एंड इनफॉर्मेशन टेक्नोलॉजी नेक्स्ट क्वेश्चन व्हिच वन ऑफ द फॉलोइंग इज नॉट ए प्रोविजन ऑफ ग्रांटिंग सिटीजनशिप ऑफ इंडिया यार करेक्ट आंसर टू हबो ऑप्शन डी सिटीजनशिप बाय एडॉप्शन एडॉप्शनर जरियते इंडियार सिटीजनशिप प्रोवाइड करा नहय ओके सो बंधु बान्धवी हकल आजिर बाबे इमानी जदि आजिर भिडिओ टु साय आपनालोकर भाल लागिले तेंते लाइक एंड कमेंट करिबोले नापाहरिबो आरो जदि मो चेनेल टु लै आपनालोके नतुनके आहिसे तेंते मो चेनेल टु सब्सक्राइब करि दिबो आरो काखटा थका बेल आइकन टु क्लिक करि दिबो धन्यवाद